এইখনত ইঞ্চি আছে এইটো 6 ইঞ্চি আছে আৰু 1 ইঞ্চি এৰি দিছে আল্টিমেট 4 ইঞ্চি ঢালাই দি আছিল লাগে 10 ইঞ্চি এইটো 4 ইঞ্চি আছে 4 ইঞ্চি আছে তেজপুৰৰ দৃশ্য এয়া তলত কি দিছে এইটো পাথৰ এয়া ঢালাই তলত এয়া পাথৰ দিছে এয়া তেজপুৰৰ এইটো নৱনিৰ্মিত দেউৰী গাঁৱৰ গড়কাপ্তানি পথ না আপুনি ঠিকাদাৰ নেকি এষ্টিমেট আপোনাৰ হাতত আছিল না এষ্টিমেট নাই ও একেটা হাতত এষ্টিমেট নাই ঠিকাদাৰ হাতত 41 লাখ টকা ব্যয় কৰি নিৰ্মাণ কৰা হৈছে দেউৰী গাঁৱৰ গড়কাপ্তানি পথটো কিন্তু ৰাইজে কেমেৰাৰ সন্মুখত উদঙালে বিষয়া আৰু ঠিকাদাৰৰ অনিয়ম দুৰ্নীতি তুমি দম দিলা কিয় কাৰণে আপোনাক মই কোৱা তোমাৰ দমৰ কাৰণে আমি ৰাস্তাটো আনি দিও তুমি আৰু কিবা কৰা গড়কাপ্তানি পথটোৰ ওপৰতে বিষয়া ঠিকাদাৰ আৰু ৰাইজৰ মাজত চলিছে তৰ্ক বিতৰ্ক এইজনে পথটোৰ ঠিকা পাইছিল আৰু এওঁ হৈছে গড়কাপ্তানি বিভাগৰ বিষয়া গড়কাপ্তানি বিভাগৰ বিষয়া আৰু ঠিকাদাৰৰ অনিয়ম আৰু দুৰ্নীতিত অতিষ্ঠ হৈ গ'ল ৰাইজ যিমানখিনি হৈছে তাৰ মাজতো আপোনালোকে চাব পাৰে খানি পেলাই আমি চাই দিও তেতিয়ালে মিডিয়াতে কোটাই এই টপকাখনে আছে 6 ইঞ্চি 2 ইঞ্চি গ্যাপ ৰখি গৈছে এই 2 ইঞ্চি গ্যাপ ৰখি গৈছে আল্টিমেট 4 ইঞ্চি ঢালাই আছে 4 ইঞ্চি দিলে এতিয়া এই ৰাস্তাটো কি কৰিব টপকাখন এৰুৱাই ভাল হ'ব একদম তো কিয় আপুনি নিব পৰা নাই বুলি কিল ভাঙি মানুহ ৰাস্তা বনাই আছে তেতিয়া মই কোৱা নাই 6 ইঞ্চি আছে আৰু 1 ইঞ্চি এৰি দিছে আল্টিমেট 4 ইঞ্চি ঢালাই দি আছে এতিয়া এই ঢালাইটো কি দিছে চাওক এয়া চাওক কিমান টকা মানে মই আজি আহিছো প্ৰথম আৰু মই এতিয়ালৈকে 43 বুলি জানো এতিয়া কি হয় না 43 কিমান টকা দিছে কিমান টকা সেইটোৱেতো মই ভালকে নাজানো মই আজি প্ৰথম আহিছো না 10 ইঞ্চি গ্ৰেভেল দিব লাগিছিল ঢালাইটো তেওঁলোকে 10 ইঞ্চি দিয়া নাই কটাশিল ব্যৱহাৰ কৰি পেলাই তেওঁলোকে ঢালাই দি আছিল 4 ইঞ্চি যিটো এজ পাৰ ল যিটো গভৰ্ণমেণ্টে আমাক দিছে পাইপ আমাৰ সেই পাইপখিনি আমাক লাগে আমি জনামতে এইটো ঢালাই যিটো সাইডত আছে সেইটো 10 ইঞ্চি ঢালাই দিব লাগে নহলে ব্লকখিনি প্ৰটেকশ্যন নহয় তেওঁলোকে মাত্ৰ 5 ইঞ্চি ঢালাই দি কামটো মানে হেৰি কৰিছে সম্পূৰ্ণৰূপে টুপি দি আছে আমাৰ ৰাইজক টুপি পিন্ধাইছে গতিকে আমি এনেদৰে কাম হ'বলৈ নিদিও বাইহাটা চাৰিআলিতো প্ৰধানমন্ত্ৰী গ্ৰাম সড়ক যোজনাৰ পথ নিৰ্মাণত অনিয়ম ঠিকাদাৰ কিশোৰ কলিতাৰ বিৰুদ্ধে অভিযোগ স্থানীয় ৰাইজৰ বালিকুছিৰ পৰা ধুলিয়াৰালৈ যোৱা প্ৰায় 3 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথছোৱা নিৰ্মাণত বিসংগতিৰ অভিযোগ ৰাইজৰ বালিৰ পৰিৱৰ্তে মেটেলৰ ওপৰত মাটি দি ব্লকসমূহ পাৰি যোৱা বুলি অভিযোগ কৰিলে ৰাইজে স্বাধীনতাৰ 70 দশকৰ পিছত বৃহত্তৰ অঞ্চলটোৰ ৰাইজে এটা ভাল পথেৰে চলাচল কৰিব বুলি আশা কৰিছিল অকল বাইহাটা চাৰিআলিৰ বালিকুছি ধুলিয়াৰা অঞ্চলৰ ৰাইজে নহয় এই পথেৰে যাতায়াত কৰা হয় দৰং আৰু বাক্সা জিলালৈ পথটোৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱাই নাই সাইড বিমত ফাল্ট মেলিলেই 72 বছৰ পিছত আমি যিটো ৰাস্তা পালো সেই ৰাস্তাটো যিটো হিচাপত বনাব লাগিছিল বৰ্তমান সেই হিচাপত বনোৱা নাই এই মেটেলৰ ওপৰত বালি পেলাব লাগে বালিটো পেলোৱা হোৱা নাই মাটিৰ থকা বালি পেলছি সব এতিয়া বৰষুণ পৰি পেলাই সব ধোৱা গৈছি সাইডৰ বিমটো 8 ইঞ্চি দিব লাগে কিন্তু সিহঁতে দিছে 5 ইঞ্চি জায়গায় জায়গায় 4 ইঞ্চি মন্ত্ৰী মহাশয় আহি আমাৰ এই ৰাস্তাটো তদন্ত কৰি ৰাইজৰ উপকাৰ হয় মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঠিকাদাৰৰ অভাৱৰ কথা কয় পৰ্যাপ্ত পৰিমাণৰ ধন থকাৰ কথা কয় কিন্তু এনেদৰে এই ঠিকাদাৰসকলৰ ময়মতালিত অতিষ্ঠ ৰাইজৰ কথা কেতিয়া শুনিব মন্ত্ৰীয়ে এইবোৰৰ ব্যৱস্থা কেতিয়া মন্ত্ৰীৰ চকুত কেতিয়া পৰিব এইবোৰ বিষয়ত তেজপুৰৰ পৰা ৰূপজ্যোতি গোস্বামী আৰু আমিনগাঁৱৰ পৰা বিপুল টেকাৰ ৰিপৰ্ট DY365